हेलो ভিউয়ার্স वेलकम टू आवर चेनेल आज मैं बनाम गरम दिन खाई ভাল লগা पानी লাউৰে মাছৰ জোল बड़ सहज पद्धति है और ইয়াৰ কাৰণে কি কি উপকৰণ লাগিব মই দেখুৱাই দিছো এনেকুৱা ধৰণৰ पानी লাউ এটা লৈছো ইয়াৰে पानी লাউ বিলাক দেখিবলে অসমৰ पानी লাউ দৰে নহয় पानी লাউ তো মই এনে ধৰণে হৰ হৰকে কাটি লৈছো কেঁচা ধনিয়া অকণমান লৈছো এসামুস আদানৰ পেষ্ট লৈছো ডাঙৰ পিয়াজ এটা এনেকে কাটি লৈছো মিডিয়াম সাইজৰ বিলাহী এটা লৈছো ৰৌ মাছ পাঁচ টুকুৰা লৈছো মছলাৰ ভিতৰত মই আন্দাজ মতে নিমখ হালধি লৈছো জিৰা লৈছো ধনিয়া লৈছো অকণমান গৰম মছলা লৈছো পাঁচফোৰণ আৰু শুকান জলকীয়া দুটা লৈছো আৰু তেল লৈছো কাটি লোৱা পানী লাওখিনি মই প্ৰথমতে প্ৰেছাৰ কুকাৰত সিজাই লৈছো সিজাওঁতে মই এসামুস নিমখ দিছো তিনিটা চিটি মৰাৰ পিছত মই প্ৰেছাৰ কুকাৰটো নমাই থৈ দিছো মাছখিনি আধা চামুচ নিমখ আৰু আধা চামুচ হালধিৰে ভালকৈ সানি লৈছো আনফালে কেৰাহী এটা ভালকৈ গৰম হ'বলৈ দিছো কেৰাহীটো যদি ভালকৈ গৰম নহয় মাছখিনি ভাজোঁতে ভাঙি যায় কেৰাহীটো গৰম হৈছে এতিয়া মই ইয়াতে তেল দিম আৰু মাছখিনি ভাজিম মাছখিনি ভাজি হৈ গ'ল এইখিনিতে এটা কথা মাছ ভজা তেলতেই যদি আপুনি জোলখন বনায় জোলখন খুবেই সোৱাদ হয় সেইখিনি তেলতে মই প্ৰথমতে পাঁচফোৰণ আৰু শুকান জলকীয়া দুটা দিছোঁ কাটি লোৱা পিঁয়াজখিনি দিছোঁ পিঁয়াজখিনিৰ বৰণ ৰঙচুৱা হোৱালৈকে এইখিনি ভাজিম ইয়াতে এতিয়া আদা নহৰু পেষ্টখিনি দিছোঁ মছলা হালধি ধনিয়া আৰু জিৰাখিনি দিছোঁ ভালকৈ মিলাই লৈছোঁ কাটি থোৱা বিলাহীখিনি দিছোঁ আৰু কোমল হোৱালৈকে এইখিনি ভাজিম বিলাহীখিনি কোমল হৈ গৈছে এতিয়া সিজাই লোৱা পানীলাওখিনি ইয়াতে দিছোঁ ৰৈ যোৱা গৰম মছলাখিনি আৰু সামান্য নিমখ দি এইখিনি অলপ সময়ৰ কাৰণে উতলিবলৈ দিওঁ ভাজি লোৱা মাছখিনি এতিয়া ইয়াতে মই দিছোঁ মাছখিনি জোলৰ লগত মিলি যাবলৈ মই দুই মিনিট সময় উতলিবলৈ দিছোঁ দুই মিনিট সময় উতলাৰ পাছত কাটি থৈ দিয়া কেঁচা ধনিয়াৰ পাতখিনি মই ওপৰত দিছোঁ গৰমে গৰমে এনেকৈ ভাতৰ লগত সেৱন কৰিব পাৰে মোৰ চিম্পল ৰেচিপিটো কেনেকুৱা পালে কমেণ্টত জনাব আৰু ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।